নমস্কাৰ, এজোৰ চাওক বিৰাটেই ধুনীয়া, আপোনাৰ এচি কটনৰ যোৰা, ৰেডি টু ৱেৰ হয়, চাওক ৰেডি টু ৱেৰ হয়, আৰু ইয়াৰ মেখেলা পৰ্যন্ত আপোনাৰ ৰেডি কৰি থোৱা আছে, আৰু কাপোৰযোৰ চাওক একদম হেভি ছামাৰ কালেকশ্যন হয়, আপোনালোকে গৰমত যিহেতু পিন্ধিব পাৰিব, এতিয়া মন্দিৰ চন্দিৰ যাবৰ কাৰণে আপোনালোকে পিন্ধি যাব পাৰিব, কাৰণ আমাৰ যিহেতু ভাদ মাহ আহিছে, ভাদ মাহত আমাৰ নামঘৰত যাব লগা হয়, তো এনেকুৱা নামঘৰ বা মন্দিৰ যাবৰ কাৰণে বগা এযোৰ কাপোৰ লাগে। এযোৰ চাওক বিৰাটেই ধুনীয়া, আপোনাৰ আকাশী কালাৰ আৰু কপাৰ গুণা দিয়া আছে চাওক, আৰু দহিটো এনেকৈ আকাশীৰ ওপৰত আপোনাৰ দহিটো বনাই থোৱা আছে। মেখেলা আপোনাৰ ৰেডি টু ৱেৰ আছে, মেখেলা ৰেডি কৰি থোৱা আছে, এটা মই আপোনালোকক সম্পূৰ্ণ খুলি দিম, বাকী কাপোৰখিনি আপোনালোকক কালাৰ অপশ্যনবোৰ দেখাই দিম। উইডাউট ফলছত আপোনাৰ মেখেলা ৰেডি আছে, মেখেলা চাওক যথেষ্ট ওপৰলৈকে আপোনাৰ কাম কৰি থোৱা আছে, খুব ধুনীয়া বিন্দি বুটাত দিয়া আছে কাপোৰযোৰ, যদি ভাল লাগিছে পচন্দৰ ভিতৰত পৰে তেনেহ'লে আপোনালোকে স্ক্ৰীনশ্বটটো লৈ হোৱাটছএপ কৰিব। এইটো আহিব আপোনাৰ ব্লাউজৰ পিচ 750 আপোনালোকে ল'ব পাৰিব, ৰেডি টু ৱেৰ 750 টকাত ল'ব পাৰিব, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছএপ কৰিব। নেক্সট ইয়াৰ কালাৰটো চাওক, এইটো এটা কালাৰ আছে খুবেই ধুনীয়া পাৰ্পল কালাৰত, এইটো আহিব আপোনাৰ পাৰ্পলত, এযোৰ আছে চাওক খুব ধুনীয়া পাৰ্পলত, এইটো আছে আপোনাৰ গ্ৰীণত আছে, আপোনাৰ চাওক পেৰট গ্ৰীণ কালাৰত আছে, আৰু এইটো এটা কালাৰ অপশ্যন হ'ব আপোনাৰ পিংকত, ৰাণী পিংক কালাৰত হ'ব, যোনটো কালাৰে ভাল লাগিছে সেইটো কালাৰে আপোনালোকে স্ক্ৰীনশ্বট লৈ পেলাই আমাক দিব, ভাল লাগিলে স্ক্ৰীনশ্বট মাৰিব, যিটো আমাৰ স্ক্ৰীনত নাম্বাৰটো দিয়া থাকিব আপোনালোকৰ 7578951367, এই নাম্বাৰটো আপোনালোকে যিকোনো সময়তে ধৰক আমাৰ দিনৰ 10 বজাৰ পৰা ৰাতি 8:30 বজালৈকে যিকোনো সময়ত আপোনালোকে ফোন কৰিব পাৰে, মেছেজ দিব পাৰে, সকলো সময়তে এই নাম্বাৰটো আপোনালোকে এভেইলেবল পাব। নমস্কাৰ।